বলা এতিয়া আমি প্ৰাৰ্থনা কৰিম আৰু যীশুৰ লগত কথা পাতিম। हालेलुया प्रेज द लॉर्ड, आप सबका स्वागत है। ये समय है प्रार्थना का। आज हम प्रार्थना करने वाले हैं याकूब इसका पांचवा अध्याय वचन 16 कहता है, सत्यनिष्ठ जन की प्रार्थना के प्रभाव से बहुत कुछ हो सकता है। हम अन्य भाषाओं में प्रार्थना करेंगे, भारत में भारत के बच्चों के लिए मध्यस्थता करेंगे कि उनके दिमाग बुराई से बचे हुए हैं और उनके जीवन में परमेश्वर का उद्देश्य पूरा हो रहा है। हालेलुया प्रेज द लॉर्ड। अपने हाथ को उठाएंगे, अपने आंखों को बंद करेंगे और प्रार्थना करेंगे। ओ रा बाबा शांतली जाला दलाबा लो ब्राला बा शांतली जाला बाराबा शेंदली जाला दराबा ला ब्रदी लाला ब्रदी लाला ब्रदी लाला ब्रदी लादी शेंगराता शाला बराबा ला ब्रदी जाला बराबा जेंदा दरा बराबा बराबा शेंथलाबा लागरी लाला रे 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 लाभ रे दें दला ना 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 लगा दला लगा लगा दला लगा लगा दला लगा बला बला बाशन था ना बा ओरा बाबा शांता ओरा बाबा शांता लीजा रा बाशी कुछ दोस्तों लाभ रे दीजा ना दीजे रा बाशन दले दे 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 शे लादा दी दला दे दी दला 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 ला बा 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 शांति रे दे ओरा बाबा शांति रे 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 देशता ओरा बाबा शांति रे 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 देशता ओरा बाबा शांति रे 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 देशता ला दे दे दा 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 क्या बा शिंग कतला बांधला दे जोर बहु जागा दे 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 दा शुतु ला दड़ी दे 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 बा शांति ला बा सोंग तो स्टोर बा शिंग ता असहारे बो ला अस्तेरे बोस्ट आरा करते स्टोर बोस्ट अंदा ली जहिर बे ला ब्रदीजा ला बराबर बारा ता ला ता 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 बा गदला बदला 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 बा शीन ला गदला दड़े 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 ओला बाबा शांतली जहां दा दा दले ओला दड़े दले दा दले दा दले दा दले दा दले दा दले दा दले ला दड़े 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 ला दड़े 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 दा शीन दा खांडा ला बा शों तो ला ब्रदीजा ला बराबर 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 ओम रदी जाला दरी जाला दरी जाला दरी जाला दरी जाला दस छुटो ओ बाबा बा शांख थी साला बा ला ब्रदी जान दरी जाला दा दा जेरे दले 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 जान दा ला दा मांदली जान ला दा जेरे बा ला बरा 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 शीते ओ बाबा बा शांख थी सात थे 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 बे ला ब्रदी जेन दुदुबो ओ हालेलुया ओ धन्यवाद परमेश्वर, धन्यवाद धन्यवाद परमेश्वर, हम आपका धन्यवाद करते हैं। हम उस हर एक बच्चे के लिए प्रार्थना करते हैं, उस हर एक बच्चे के लिए मध्यस्थता करते हैं कि वो आपको जान रहे परमेश्वर। धन्यवाद। ये प्रार्थना प्रभु यीशु मसीह के नाम में, आमेन। हालेलुया प्रेज द लॉर्ड। बाय बाय फ्रेंड्स। ए हमय होय ईश्वर स्तुति प्रशंसा करा तेते हले मैं आरंभ करू संभव मैं जीता विजय में सब कुछ मेरा है। चीजों का विश्वास है जानना कि कुछ है सच भले हमें वो न दिखे। এতিয়া সময় হৈছে ঈশ্বৰৰ বাক্য শুনাৰ, আৰু এতিয়া আমি বহুত সুন্দৰ সুন্দৰ কথা শিকিম।
हेलो बच्चों, ये समय है वास्तविकता संग्रह को पढ़ने का मार्क के साथ। आए तालियों के साथ स्वागत करें मार्क का। हेलो दोस्तों, मेरा नाम मार्क है और आज रविवार 1 अक्टूबर और आज का संदेश है अपने देश के लिए प्रार्थना करो। यिर्मयाह उसका 29:7 परंतु जिस नगर में मैंने तुमको बंदी करा के भेज दिया है उसके कुशल का यत्न किया करो और उसके हित के लिए यहोवा से प्रार्थना किया करो, क्योंकि उसके कुशल से तुम भी कुशल के साथ रहोगी। यिर्मयाह उसका 29:7 परमेश्वर की एक संतान के रूप में जहाँ पर आप रहते हैं उस देश के लिए प्रार्थना करना महत्वपूर्ण है, क्योंकि जो कुछ उस देश में होता है वह आपको भी प्रभावित करता है। यहाँ तक कि जब इसराइलियों को बेबीलोन में बंदी बना लिया गया था तो भी परमेश्वर ने उन्हें उस देश की सफलता के लिए प्रार्थना करने के लिए कहा। इसका कारण यह है कि उनकी सफलता बेबीलोन की सफलता से जुड़ा हुआ था। आप देखते हैं, जब परमेश्वर आपके देश को आशीष देता है तब वे आशीषें आपके पास भी आएंगी, क्योंकि आप वहाँ पर रहते हैं। इसलिए अपने देश के लिए प्रार्थना करना बंद मत करो। अगले ग्लोबल डे ऑफ प्रेयर में मुझसे जुड़िए। जैसे ही हम विश्व के देशों के लिए प्रार्थना करते हैं, आए प्रार्थना करें। अपने हाथों को स्वर्ग की ओर उठाकर मेरे पीछे बोलिए, प्यारे पिता, मैं हमारे देश के मामलों को संचालित करने के लिए हमारे लीडर्स के लिए आपकी बुद्धि के प्रावधान और हमेशा सही करने की इच्छा के लिए प्रार्थना करता हूँ यीशु के नाम में, आमीन। वचन अध्ययन के लिए पढ़ सकती है 1 तिमोथियस उसका 2 अध्याय 1-2 थैंक यू दोस्तों, अगली बार हम फिर मिलेंगे। तब तक के लिए बाय बाय। প্রেজ দ্য লর্ড, হালেলুয়া। কেনে আছে আপনালোক? মই বিশ্বাস কৰো যে আপনালোক সকলোৱে আশীর্বাদিত হৈ আছে, আৰু যত আপনালোকে আছে আৰু আপোনাৰ ওচৰত যিমান লোকসকল আছে তাৰে মাজৰ 3 জনক আপুনি হাই ফাই দি কওক যে আপোনাক স্বাগতম বুলি। প্রেজ দ্য লর্ড, হালেলুয়া। মই বিশ্বাস কৰিছো যে আপোনালোক সকলোৱে উৎসাহিত হৈ আছে আৰু এতিয়ালৈকে আপোনালোকে বহুতখিনি কথা শিকিলে আৰু আপোনালোকে বহুত আনন্দ লাভ কৰিলে চাগে। আৰু এতিয়া সময় হৈছে বাক্যৰ। প্ৰেজ দ্য লর্ড, হালেলুয়া। আপুনি জানেনে, ঈশ্বৰৰ বাক্য সকলো সমস্যাৰ সমাধান হয় একেবাৰে সঁচা হয়। আপুনি ঠিকে শুনিছে, মই ক'লো যে ঈশ্বৰৰ বাক্য সকলো সমস্যাৰ কি হয়, সমাধান হয়। প্ৰেজ দ্য লর্ড। আৰু এইটোৱে কাৰণ হয় যে আমি নিজকে নিজে ঈশ্বৰৰ বাক্য ভৰপূৰ বা পৰিপূৰ্ণ কৰিব লাগে। ঈশ্বৰৰ বাক্য যিকোনো ব্যক্তিক যিকোনো পৰিস্থিতিৰ পৰা মোকলাই আনিব পাৰিব। ঈশ্বৰৰ বাক্য সৰ্বসামৰ্থ হয়, হালেলুয়া। আৰু নিজকে নিজে ঈশ্বৰৰ বাক্যৰে পৰিপূৰ্ণ কৰিবলৈ আপোনাক বাক্য পঢ়াৰ জৰুৰী হয়। এইকাৰণে ঈশ্বৰৰ সন্তানৰ ৰূপত যিটো সময় হয় আৰু য'ত আমি বাক্য পঢ়ো, সদায় সময় উলিয়াওক ঈশ্বৰৰ বাক্য পঢ়িবলৈ আৰু আপুনি চাব যে বাক্যত কিমানখিনি আছে জানিবলৈ। হালেলুয়া, কিমান যে অদ্ভুত কথাবোৰ আছে। আৰু আপুনি জানেনে,
ঈশ্বৰৰ বাক্য জীৱনৰ লগত জড়িত সকলো কথা লিখা আছে। যদি আপুনি কিবা জানিব বিচাৰে আপুনি বাক্যত সেই বিষয় পাব, বিচাৰিব পাৰিব, এই সকলো বিষয়ৰ ওপৰত জানিব পাৰিব। ঈশ্বৰে জানে যে আমাক কি প্ৰয়োজন হৈছে। হালেলুয়া! আৰু এইটোৱে কাৰণ হয় যে ঈশ্বৰে তেওঁৰ বাক্য আমাক দিছে, আৰু সেইকাৰণে আমি বাক্যক নিজে অধ্যয়ন কৰাটো প্ৰয়োজনীয়। প্ৰেজ দ্য লৰ্ড, হালেলুয়া! আৰু যেনেদৰে ঈশ্বৰৰ বাক্য পঢ়াৰ প্ৰয়োজন আছে, ঠিক তেনেদৰে যেনেদৰে আপুনি বাক্য পঢ়ে সেইদৰে আপুনি কাৰ্যও কৰিব লাগিব। কেৱল পঢ়িলেই নহ'ব, তাক কৰিব লাগিব। বাক্যই কি কয়? আশীৰ্বাদিত হয় তেওঁ যিজনে বাক্যক শুনে আৰু তাক কৰে। সেইবাবে আমি দুটাই কৰিব লাগে, সকলো বস্তু বাক্যৰ অনুসাৰি কৰক আৰু বাক্যৰ অনুসাৰে আধাৰিত হ'ব লাগে। যেনেদৰে মই ক'লোঁ যে আশীৰ্বাদ ক'ত আছে, বাক্য পঢ়া আৰু শুনা। আৰু ইয়াত এটা বিষয় প্ৰয়োজন আছে যে আপুনি বাক্য পঢ়াৰ লগে লগে তাক কওক, আৰু আপোনাৰ ওচৰত থকা প্ৰত্যেক বস্তু যি পৰিস্থিতিবিলাকৰ সন্মুখীন আপুনি হয় তাত কি কৰিব, আপুনি ঈশ্বৰৰ বাক্যক ক'ব। হালেলুয়া! ঈশ্বৰৰ বাক্য সৰ্বশক্তিমান হয়। আপুনি ঈশ্বৰৰ বাক্যকৈ যিকোনো পৰিস্থিতিত কি আনিব পাৰিব, সলনি আনিব পাৰিব, হয়নে? এইটো কিমান অদ্ভুত কথা! প্ৰেজ দ্য লৰ্ড, হালেলুয়া! যদি আপুনি ক'ত বা নিজে যদি আপুনি কেতিয়াবা চিন্তাত পৰে, ক'ৰবাত যদি আপোনাক সলনিৰ প্ৰয়োজন হৈছে, তেতিয়াহ'লে আপুনি কি কৰিব, তাত আপুনি উচ্চ স্বৰে ঈশ্বৰৰ বাক্য কি কৰিব, ক'ব লাগিব। তেতিয়া আপুনি চাব যে তাত কোনো বস্তুৱে ঈশ্বৰৰ বাক্য কোৱাৰ যোগেদি তাত কাম কৰিব। যেতিয়া আপুনি বাক্য কৈ থাকিব সেই পৰিস্থিতিত আপুনি এটা সাক্ষৰ সৈতে আহিব, গ্লৰী, হালেলুয়া! আপুনি নিজৰ মন বনাওক যে আপুনি যিকোনো পৰিস্থিতিত কি থাকিব, বিজয়। বাক্য পঢ়াৰ যোগেদি, তাত মনন কৰাৰ যোগেদি, তাক কৰাৰ যোগেদি, তাক কোৱাৰ যোগেদি, হালেলুয়া! আৰু যেনেদৰে মই ক'লোঁ যে সদায় কি কৰিব, সময় উলিয়াওক ঈশ্বৰৰ বাক্য পঢ়িবলৈ, আৰু এই বিষয়টোক গম্ভীৰতাৰে লওক। অকল বাক্য পঢ়িলেই নহ'ব, কিন্তু তাক কৰিবলগীয়া ব্যক্তি হওক। যেতিয়া আপুনি সেই বাক্যক ক'ব তেতিয়া আপুনি চাব যে বস্তুবিলাক কি হৈছে, সলনি হৈছে। ঈশ্বৰৰ সন্তানস্বৰূপ মনে মনে নাথাকক, হালেলুয়া! ঈশ্বৰৰ বাক্য কওক, গ্লৰী, হালেলুয়া, গ্লৰী, হালেলুয়া! যেনেদৰে মই ক'লোঁ যে কিমান বিষয়বিলাক আছে বাক্য, আপুনি জানিলে আচৰিত হ'ব যে ঈশ্বৰে আমাক কিমান মহান, অদ্ভুত আৰু এক বিজয়ী জীৱন দিছে। গ্লৰী, হালেলুয়া! প্ৰেজ দ্য লৰ্ড! আৰু যেনেদৰে মই প্ৰেজ দ্য লৰ্ড সদায় আপোনালোকক কওঁ, যিখিনি আমি আপোনালোকক কওঁ আনৰ সৈতে নিশ্চয়কৈ শ্বেয়াৰ কৰিব। আনকো ক'ব যে বাক্য পঢ়িবলৈ তাক কৰাৰ কিমান প্ৰয়োজন আছে, হালেলুয়া! আৰু যেতিয়া আপুনি কৰিব এই কাৰ্যবিলাকক, আপুনি যিকোনো পৰিস্থিতিত, যিকোনো পৰিস্থিতিৰ ওপৰত নিজকে আপুনি বিজয় পাব, হালেলুয়া! এই প্ৰগ্ৰামৰ লিংকক আপোনাৰ লগৰসকলৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰিব। এই প্ৰগ্ৰামক আপোনাৰ বন্ধুসকলৰ লগত দুনাই নিশ্চয় চাব, হালেলুয়া! অহা দেওবাৰ আমি পুনৰাই লগ হ'ম। তেতিয়ালৈকে বাই বাই, আৰু ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক। নমস্কাৰ বন্ধুসকল, এয়া ঘোষণাৰ সময়। মোৰ পাছত এই ঘোষণা কওক। মই আনন্দৰে ভৰি পৰিছো আৰু মই সদায় আনন্দ বিচাৰোঁ, কাৰণ ঈশ্বৰ মোৰ মহিমা আৰু মোৰ তেওঁ উঠাওতা হয়। হালেলুয়া! বাই বাই বন্ধুসকল, ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰে। প্ৰেজ দ্য লৰ্ড, হালেলুয়া! যদি আপুনি আমাৰ এই প্ৰগ্ৰাম প্ৰথমবাৰৰ বাবে চাই আছে আৰু
এতিয়ালৈকে যদি আপুনি প্ৰভু যীশুক আপোনাৰ স্বামী, আপোনাৰ বন্ধু বা আপোনাৰ লগৰ সৈতে গ্ৰহণ কৰা নাই, তো এইটো সময় হয় যে য'ত আপুনি মোৰ লগত প্ৰাৰ্থনা কৰিব পাৰে আৰু প্ৰভু যীশুক আপোনাৰ বন্ধু বনাব পাৰিব। গ্লৰী, হালেলুয়া। আৰু য'ত আপুনি আছে তাত আপুনি থিয় হওক, আপোনাৰ হাতক স্বৰ্গৰ ফালে তুলি দিয়ক আৰু চকু বন্ধ কৰক আৰু মোৰ পিছে পিছে কওক। এই প্ৰাৰ্থনা কোৱা বহুত জৰুৰী আছে, আপোনাৰ হৃদয়ৰ পৰা বিশ্বাস কৰি কওক। মৰমীয়াল পিতৃ, মই মোৰ সম্পূৰ্ণ হৃদয়েৰে যীশু খ্ৰীষ্ট জীৱিত ঈশ্বৰৰ ওপৰত বিশ্বাস কৰিছোঁ যে প্ৰভু যীশুৱে ক্ৰুচত নিজৰ জীৱন দিলে, মোৰ আত্মাক ৰক্ষা কৰিলে আৰু ঈশ্বৰে তেওঁ মোৰ উদ্ধাৰ হৈ গ'ল। তেওঁৰ দ্বাৰাই অনন্ত জীৱনক গ্ৰহণ কৰিছোঁ। আজিৰ পৰা মই ঈশ্বৰৰ সন্তান হয়। যীশুৰ নামত আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। যদি আপুনি আমাৰ লগতে প্ৰাৰ্থনা কৰিছে, তো ঈশ্বৰৰ এই মহান পৰিয়ালত আপোনাক স্বাগতম জনাইছোঁ। যদি আপুনি আমাৰ লগতে প্ৰাৰ্থনা কৰিছে, তেতিয়াহ'লে আপুনি চকু বন্ধ কৰক, য'ত মই আপোনাৰ কাৰণে প্ৰাৰ্থনা কৰিম। য'ত আপুনি আছে আপুনি আপোনাৰ হাতক উঠাব পাৰে। মৰমৰ পিতৃ, মই আপোনাক ধন্যবাদ দিছোঁ সকলো সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে, ব্যক্তিৰ কাৰণে, সকলে তেওঁলোকৰ জীৱন আপোনাক দিছে। ধন্যবাদ দিছোঁ প্ৰভু। মই কৈছোঁ অন্ধকাৰৰ শয়তানৰ তেওঁলোকৰ জীৱনত একো অধিকাৰ নাই। দিছোঁ তেওঁলোকৰ জীৱনৰ প্ৰভু আৰু স্বামী হয়। তেওঁলোক আশীৰ্বাদিত আছে, তেওঁলোক সুৰক্ষিত আছে, দিব্য স্বাস্থ্য তেওঁলোকৰ হয়। মই তেওঁলোকক আশীৰ্বাদ দিছোঁ আপোনাৰ আত্মা, আপোনাৰ বাক্য, আপোনাৰ অনুগ্ৰহ ঈশ্বৰ। এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। স্বাগত জনাইছোঁ পুনৰবাৰ আপোনালোক সকলোকে ঈশ্বৰৰ মহান পৰিয়ালত, স্বাগতম জনাইছোঁ। প্ৰেইজ দ্য লৰ্ড। আৰু এইটো সময় হয় আমি ঈশ্বৰক আমাৰ দান দিব পাৰোঁ। আৰু য'ত আপুনি আছে, যদি আপুনি অনলাইন চাই আছে, ডিটেইলছ আপোনাৰ স্ক্ৰীনৰ ওপৰত আছে। আপোনাৰ মাতৃ পিতৃৰ সৈতে কথা পাতি বেংক ট্ৰান্সফাৰৰ দ্বাৰাই আপুনি আপোনাৰ দান দিব পাৰে। যদি আপুনি চেণ্টাৰত আছে, তেতিয়াহ'লে আপুনি আপোনাৰ দান চেণ্টাৰত দিব পাৰিব। আহক আমি দানৰ বাবে প্ৰাৰ্থনা কৰিম। প্ৰেৰক, আমি আপোনাক ধন্যবাদ দিছোঁ দান আনিবলৈ অনুগ্ৰহ যোগ দিয়াৰ বাবে। এই দান আপোনাৰ আত্মাৰ যোগেদি পবিত্ৰ আৰু গ্ৰহণ হ'বলৈ যোগ্য হয়। আপোনাক প্ৰাৰ্থনা জনাইছোঁ পিতৃশ্বৰ, যে যেনেদৰে আমি দিছোঁ, দিয়া আৰু লোৱাৰ অনুগ্ৰহ আমাৰ জীৱনৰ ওপৰত হওক। আমাৰ জীৱনত একো কমি একো ঘটি নাই, লোকে নাপি জুখি পচি পৰাকে আমাৰ কোলাত দি আছে। ধন্যবাদ দিছোঁ ঈশ্বৰ এই দানৰ ওপৰত। আপোনাৰ আশীৰ্বাদৰ আবাহনক বিচাৰিছোঁ। আশীৰ্বাদ বাঢ়ি আছে, মাল্টিপ্লাই হৈ আছে, ৰাইজৰ সকলো প্ৰয়োজনবিলাক সফলতাৰে পূৰণ হৈ আছে। ধন্যবাদ দিছোঁ পিতৃ ঈশ্বৰ। এই প্ৰাৰ্থনা যীশুৰ নামত বিচাৰিছোঁ, আমেন। প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। প্ৰেইজ দ্য লৰ্ড। মই বিশ্বাস কৰিছোঁ যে আপোনালোক সকলোৱে বহুত আনন্দ লাভ কৰিলে। যিমানখিনি আজি আমি শিকিছোঁ, আৰু যেনেদৰে মই সদায় কওঁ যে যি আপুনি শিকিছে, সেইটো আপুনি আপোনাৰ লগৰসকলৰ সৈতে নিশ্চয় শ্বেয়াৰ কৰক, তেওঁলোকক কওক, হয়নে? আৰু আপোনাৰ নিজৰ গৃহ পৰিয়ালত সকলোকে নিশ্চয়কৈ ক'ব, হালেলুয়া। আৰু এইটো সময় হৈছে যে আমি এটা ঈশ্বৰৰ ধন্যবাদ দিম। য'ত আপুনি আছে তাত আপুনি থিয় হ'ব পাৰে। নিজৰ নিজৰ স্থানত থিয় হৈ আপোনাৰ হাত দুটা ওপৰ ফালে তুলি চকু বন্ধ কৰি ধন্যবাদ দিয়ক পিতৃ ঈশ্বৰ, তেওঁলোকৰ তেওঁৰ প্ৰেম, দয়া, কৰুণা, প্ৰেমৰ বাবে। হালেলুয়া। প্ৰভু, আমি আপোনাক ধন্যবাদ দিছো। ধন্যবাদ আপোনাৰ দয়াৰ বাবে, কৰুণাৰ বাবে পিতৃ ঈশ্বৰ, ধন্যবাদ দিছো। সকলো কণ কণ শিশুসকলৰ বাবে, সকলো ব্যক্তিৰ বাবে যিসকলে প্ৰগ্ৰাম চাই আছে প্ৰভু, নৰবাক্য তেওঁলোকৰ জীৱনত বাঢ়ি গৈ আছে পিতৃ। বাক্যৰ গভীৰতা তেওঁলোকৰ জীৱনত আহি আছে। তেওঁলোকে দৃঢ়তাৰে যাতে সেই বাক্যৰ প্ৰচাৰ কৰিব পাৰে, তেওঁলোকে বিজয়ী হয়, তেওঁলোক বুদ্ধিমান হয়, আৰু আপোনাৰ এই সৰ্বশক্তিমান আত্মাই তেওঁলোকৰ অন্তৰত মহান ৰূপেৰে কাম কৰি আছে পিতৃ ঈশ্বৰ। আৰু আপোনাৰ অনুগ্ৰহ মহান ৰূপেৰে
এওঁলোকৰ জীৱনৰ সকলো ক্ষেত্ৰত কাম কৰক। তেওঁলোক সুৰক্ষিত আছে প্ৰভু, ধন্যবাদ। তেওঁলোকক আশীৰ্বাদ কৰিছে, ধন্যবাদ। দিব্য স্বাস্থ্য এওঁলোকৰ হয় প্ৰভু। এওঁলোকৰ ঘৰত শান্তি আনন্দ আছে, তেওঁলোকে সকলোৰে পৰিপূৰ্ণ হৈ আছে প্ৰভু। আমি আপোনাক ধন্যবাদ দিছোঁ, আমি ধন্যবাদ দিছোঁ আত্মিক শিকোৱাৰ বাবে। ত্ৰিশৰ আমি আপোনাক ধন্যবাদ দিছোঁ। এই সকলো প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত বিচাৰিছোঁ, আমিন। মোৰ লগত আপোনালোকে ক'ব পাৰে, পিতৃ ঈশ্বৰৰ প্ৰেম, প্ৰভু যীশুৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহভাগিতা আমাৰ লগত সদায় বাবে বনি থাকক। প্ৰভু যীশুৰ নামত আমেন। নিশ্চয়ে দয়া আৰু কৰুণাই মোৰ জীৱনত বাস কৰিব, যেনেকৈ মই সদায়ৰ বাবে ঈশ্বৰৰ গৃহত নিবাস কৰি। প্ৰভু যীশুৰ নামত আমিন। প্ৰেজ দ্য লৰ্ড, হালেলুয়া। অহা ৰবিবাৰে আমি পুনৰ মিলিম, আৰু তেতিয়ালৈকে বাই বাই, আৰু ঈশ্বৰে আপোনালোকক আশীৰ্বাদ কৰক। মই জানো তোমালোকে বহুত আনন্দিত হ'লা, আৰু যদি আনন্দ হ'বলৈ আছে তোমাৰ লগৰকেইটাৰ লগত আৰু কৰিবা। বাই বাই। Subscribe to our channel, hit the bell icon, like, comment and share. Thank you and God bless you.